Hello friends, কি খবর অসমপ্ৰ ইউটিউব চেনেলৰ আন এটা নতুন ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো আজি হৈছে দেওবাৰ আৰু আজি হৈছে আমাৰ কোৱেশ্চন এণ্ড আনসারৰ খিতা মানে প্ৰত্যেক দেওবাৰে মই আপোনালোকৰ প্ৰশ্নৰ উত্তৰ দিওঁ যদি আপোনাৰ মনত কিবা প্ৰশ্ন আছে আৰু আপুনি মোক খুদিব বিচাৰে তেতিয়া যিকোনো ভিডিঅৰ তলত যাওক গৈ পেলাই হেচটেগ এছকেছ লগাই পোষ্ট কৰিব তেতিয়া হলে আপোনাৰ কোৱেশ্চনটো বিচাৰি পোৱাত অলপ সহজ হয় সো দেৰি নকৰি আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ আৰু চাওঁ কোনে কোনে কি লিখিছে আজিৰ প্ৰথম প্ৰশ্নটো লিখিছে উবাবা ড্ৰয়িং একাডেমী নামৰ এজন সৰু ছোৱালীয়ে তেওঁ ছবি আঁকি ভাল পায় আৰু তেওঁ লিখিছে যে তেওঁ কেনেকৈ ইউটিউবত গ্ৰ' কৰিব তাৰ বাবে কিবা এটা পৰামৰ্শ দিব লাগে উবাবা তুমি যিটো ইউটিউব চেনেল বর্তমানে ভিডিও আপলোড করে আসা এই হয়েছে ইউটিউবের একটা নর্মেল অ্যাকাউন্ট যেটুরে আমি অকল ভিডিও ওয়াচ করব পারি তারপরে তুমি প্রথমে তোমার ইউটিউব চ্যানেল তুমি ক্রিয়েটর স্টুডিও বনোয়া তুমি যেতিয়া ছবি আঁকা তেতিয়া ক্যামেরাটা একেবারে ছবিত ফোকাস করবা আর ছবি আঁকার সময় তোমার কেতিয়াবা ভুল হয় তুমি রবারে রিমুভ করা যেতিয়া তুমি ভিডিও এডিট করবা এই রবারে রিমুভ করা ঠাইখানি কাটি পেলাবা আর ব্যাকগ্রাউন্ডত একটা ধুনিয়া টোন লগাই দিবা আর যেতিয়া ভিডিও এডিট করবা তোমার ভিডিওবিলাক অল্প দীঘল হয়ে যায় তুমি অল্প ফাস্ট করে দিবা তেতিয়া ফাস্ট করার লগে লগে তোমার ভিডিও লেন্থ কম হয়ে যাব আর ভিডিওটো অল্প ফাস্ট হব আজিকালি মানুষ সম্পূর্ণ ভিডিও নাচা যদি তুমি অল্প শর্ট টাইপৰ ভিডিঅ' বনোৱা তেতিয়াহ'লে তোমাৰ ভিডিঅ'টো মানুহে চাব তুমি যিহেতু কানে মাষ্টাৰে ব্যৱহাৰ কৰা কানে মাষ্টাৰত এটা অপশ্যন আছে স্পীড কণ্ট্ৰলত গৈ পেলাই তুমি এইটো ফুল কৰি দিবা তেতিয়া তোমাৰ ভিডিঅ'টো অলপ ফাষ্ট হ'ব আৰু এনেকুৱা লাগিব যে তুমি ফাষ্ট ফাষ্ট এডিট কৰি আছা আৰু মাজে মাজে যেতিয়া তুমি মাৰ লগত বজাৰত যোৱা বা ক'ৰবাত পাৰ্কত যোৱা তেতিয়া তুমি ভিডিঅ' ৰেকৰ্ড কৰি ইউটিউবত আপলোড কৰিব পাৰা তোমাৰ যে ড্ৰয়িং চেনেল বুলি অকল তুমি ড্ৰয়িঙৰ ভিডিঅ' আপলোড কৰিবা তেনেকুৱা কোনো কথা নাই তুমি ব্লগিঙো কৰিব পাৰা বা যিকোনো ধৰণৰ ভিডিঅ' আপলোড কৰিব পাৰা ইয়াৰ পিছত লিখিছে যোগেন হাজৰিকা তেওঁ লিখিছে দাদা মেছেজ আৰু ভিডিঅ'বিলাক মোবাইলত অভাৰ হ'লে মোবাইল হেং মাৰে নেকি আৰু হোৱাটছএপত কৰা মেছেজবিলাক ডিলিট কৰি দিয়াৰ পিছত আকৌ বেলেগ কিবা ফাইলত সেইবিলাক চাব পাৰিনে জনাবচোন যদি মোবাইলৰ ভিতৰত 16 GB মেমৰি থাকে আৰু তুমি গান অডিঅ' ভিডিঅ' সোমাই পেলাই এই 16 GB ফুল কৰি দিয়া তেতিয়াহ'লে মোবাইলে হেং মাৰিবই গতিকে মোবাইলৰ ভিতৰত অলপ খালী জাগা ৰাখিবা তেতিয়া তুমি যিবিলাক এপ ব্যৱহাৰ কৰা এইবিলাক প্ৰচেছিং হওঁতে অলপ সহজ হয় আৰু মোবাইলটো অলপ ফাষ্ট চলে হোৱাটছএপত ডিলিট হোৱা মেছেজ এনে পঢ়িব নোৱাৰা তাৰ বাবে হোৱাটছএপত এটা অপশ্যন আছে বেকআপ যদি তুমি বেকআপ কৰা তেতিয়াহ'লে হয়তো পঢ়িব পৰাৰ পিছত আৰু তাৰ বাবে তুমি হোৱাটছএপৰ ছেটিঙত যাব লাগিব তাৰপিছত চাৰ্ট ওলাব চাৰ্টত যোৱাৰ লগে লগে বেকআপ নামৰ এটা অপশ্যন আহিব বেকআপ অহাৰ লগে লগে তুমি গুগল ড্ৰাইভত এইবিলাক ছেভ কৰিব পাৰা আৰু যেতিয়া দৰকাৰ হয় তুমি গুগল ড্ৰাইভৰ পৰা পঢ়িব পাৰা ইয়াৰ পিছত লিখিছে ৰুবুল চৌধুৰী তেওঁ লিখিছে মোবাইল চাৰ্জত লগাই টিপা টিপি কৰিলে কিবা ক্ষতি হয় নেকি জনাব বস মোবাইল চাৰ্জত লগাই ব্যৱহাৰ কৰিলে একো ক্ষতি নহয় হয়তো মোবাইল চাৰ্জ হওঁতে অলপ সময় লাগিব পাৰে কাৰণ যেতিয়া মানুহে মোবাইল ব্যৱহাৰ কৰে তেতিয়া চাৰ্জ হওঁতে অলপ দেৰি হয় আৰু মোবাইল চাৰ্জত লগাই ব্যৱহাৰ কৰি যদি মানুহ মৰিলে হয় তেতিয়াহ'লে পৃথিৱীৰ আধা জনসংখ্যা এতিয়ালৈকে কম হৈ গ'লে হয় কাৰণ পৃথিৱীৰ আধা জনসংখ্যাত মানুহে মোবাইল চাৰ্জত লগাই মোবাইল ব্যৱহাৰ কৰে ইয়াৰ পিছত লিখিছে আৰিফা বেগম তেওঁ লিখিছে ভিডিঅ'টো বহুত ধুনীয়া লাগিছে আৰু আইতাক লৈ আমি গৌৰৱান্বিত থেংক ইউ চ' মাছ আৰিফা ভিডিঅ' চোৱাৰ বাবে আৰু আইতাক লৈ ময়ো গৌৰৱান্বিত কাৰণ আইতা এই বয়সত যি কাম কৰিছে এই কাম পৃথিৱীৰ হয়তো বেলেগ কোনো মানুহে কৰিব নোৱাৰে কাৰণ এই বয়সত মানুহৰ শৰীৰে মানুহৰ লগ নিদিয়ে ইয়াৰ পিছত লিখিছে উছমান আলী তেওঁ লিখিছে তেওঁৰ ফেচবুক একাউণ্ট সদায় হেক হৈ যায় তিনিটা একাউণ্ট এতিয়ালৈকে হেক হৈ গৈছে ইয়াৰ পিছত কিছুমান ফটো ভেৰিফিকেশ্যন আহে আৰু ফটো ভেৰিফিকেশ্যন কৰিব নোৱাৰাৰ বাবে তেওঁ একাউণ্টবিলাক খুলিব নোৱাৰে এতিয়া প্ৰশ্ন হ'ল এইবিলাক কিয় হয় ফেচবুকত যেতিয়া নতুন এটা একাউণ্ট ক্ৰিয়েট কৰা হয় আৰু যদি ফেচবুকৰ পৰা এদিনত সকলোকে ৰিকুৱেষ্ট পঠিওৱা আৰম্ভ কৰে তেতিয়াহ'লে ফেচবুকে অনুভৱ কৰে যে এইটো ফেক একাউণ্ট হয় লগে লগে ফেচবুকে কিছুমান ভেৰিফিকেশ্যন দি দিয়ে যদি ভেৰিফিকেশ্যন কমপ্লিট কৰিব পাৰা তেতিয়াহ'লে ফেচবুক একাউণ্ট অ'পেন হয় যদি ভেৰিফিকেশ্যন কমপ্লিট কৰিব নোৱাৰা তেতিয়াহ'লে ফেচবুক একাউণ্ট অ'পেন নহয় গতিকে নতুন যেতিয়া ফেচবুক একাউণ্ট এটা ক্ৰিয়েট কৰাৰ লগে লগে ফেচবুক একাউণ্টৰ পৰা ৰিকুৱেষ্ট পঠিওৱা আৰম্ভ নকৰিবা লাহে লাহে পঠিয়াই থাকিবা ফেচবুক একাউণ্ট খুলিছা বুলি যে এদিনত সকলোকে ৰিকুৱেষ্ট পঠিয়াব লাগিব তেনেকুৱা কোনো নিয়ম নাই লাহে লাহে তুমি পঠিয়াই থাকিবা তেতিয়াহ'লে তোমাৰ একাউণ্ট ব্লক নহয় ফেচবুক একাউণ্ট ব্লক হোৱাৰ মূল কাৰণ হৈছে যদি এদিনত বহুত কেইজনক ৰিকুৱেষ্ট পঠিয়াই তেতিয়াহ'লে ফেচবুকে এইটো ব্লক কৰি দিয়ে ইয়াৰ পিছত লিখিছে ৰফিকুল ইছলাম তেওঁ লিখিছে ছাৰ বাইক ৰাইডাৰে যে বাইক ৰাইড কৰে সিহঁতে ক'ৰ পৰা পইচা পায় বাইক ৰাইড কৰিবলৈ ইয়াৰ উত্তৰটো বেলেগকৈ এটা ভিডিঅ' বনাই বাৰু দিম দুই তিনিদিন তুমি ৱেইট কৰা ভিডিঅ'টো বনোৱাৰ পিছত মই ইউটিউবত আপলোড কৰি দিম ইয়াৰ পিছত লিখিছে জাকিৰ ইউটিউবাৰ তেওঁ লিখিছে দাদা আই এছ আইৰ ফুল মিনিং কি হয় ক'ব নেকি এতিয়া তুমি কোনটো আই এছ আইৰ বিষয়ে সুধিছা এটা হৈছে খোৱা বস্তুৰ পেকেটত লিখা থাকে যাৰ অৰ্থ হৈছে ইণ্ডাষ্ট্ৰিয়েল প্ৰডাক্ট ইন ইণ্ডিয়া আৰু এটা তুমি সদায় নিউজ চেনেলত শুনিবলৈ পোৱা যিটোৰ নাম হৈছে ইণ্টাৰ ছাৰ্ভিচ ইণ্টেলিজেঞ্চ এইটো পাকিস্তানৰ এটা চোৰাংচোৱা সংস্থা হয় ইয়াৰ পিছত লিখিছে অনুভৱ কেশৱ তেওঁ লিখিছে দাদা পে'টিএম ফোনপে' মবিকুইক এইবিলাক এপৰ জৰিয়তে এ টি এম নম্বৰ এড কৰি ৰিচাৰ্জ বা মানি ট্ৰান্সফাৰ কৰাটো কিমান সুৰক্ষিত হয় বাই বিন্দাছ ইউজ কৰি থকা এইবিলাক সুৰক্ষিত হয় কিন্তু মই তোমাক 100% কেনেকৈ গেৰাণ্টি দিম আজিকালি সকলো বস্তু হেক হৈ যায় চৰকাৰী ৱেবছাইট হেক হৈ যায় বেংক হেক হৈ যায় গতিকে ব্যৱহাৰ কৰি আছা কৰি থকা ইয়াৰ পিছত লিখিছে মেলো বিন আছাম তেওঁ লিখিছে ছাৰ মোৰ মোবাইলটোত বেলেগ বেলেগ ইমেইল আইডিৰে দুটা ইউটিউব একাউণ্ট খোলা আছে মনিটাইজেশ্যন লৈ ফিউচাৰত কিবা প্ৰব্লেম হ'বনে প্লিজ হেল্প কৰা তুমি এটা মোবাইলত 5-6 ইউটিউব ইউজ কৰা কোনো প্ৰব্লেম নাই কিন্তু এডচেন্স একাউণ্ট অকল এটা লগিন কৰিব পাৰা যদি তুমি এটা মোবাইলত 2 এডচেন্স লগিন কৰা তেতিয়াহ'লে তোমাৰ এডচেন্স ডিজেবল হৈ যাব আৰু তোমাৰ মনিটাইজেশ্যন বেকাৰ হৈ যাব মানে তোমাৰ চেনেলটোৱে বেকাৰ হৈ যাব
ইয়ার পিছত লিখিছে সপোন কলিতা, তেওঁ লিখিছে হাই ব্ৰ কি খবৰ, মোৰ ফেচবুক একাউণ্টটো টেম্পৰাৰী লক দেখাই আছে, 5-6 দিন হৈ গ'ল, কি কৰিব লাগিব, বহুত প্ৰব্লেম পাই আছোঁ, কিবা জানে যদি ক'বচোন। ফেচবুক একাউণ্ট যেতিয়া টেম্পৰাৰী লক হয় তেতিয়া তাত কিছুমান ৰিকভাৰী অপশ্যন থাকে, যদি তুমি ৰিকভাৰী অপশ্যন ফুলফিল কৰিব পাৰা তেতিয়াহ'লে তোমাৰ একাউণ্ট খুলিব, যদি তুমি ৰিকভাৰী অপশ্যন ফুলফিল কৰিব নোৱাৰা তেতিয়াহ'লে একাউণ্ট নুখোলে, মই ইয়াত একো হেল্প কৰিব নোৱাৰোঁ। ইয়াৰ পিছত লিখিছে প্ৰিয়ৰৰু গগৈ, তেওঁ লিখিছে জাপানত বৰ্তমান কিমান জি চলি আছে ক'বচোন, তাৰমানে তুমি মোবাইলৰ জিৰ বিষয়ে কৈ আছা নেকি, পৃথিৱীত বৰ্তমানে 4G চলি আছে, 5G এতিয়ালৈকে অহা নাই, আৰু জাপানতো 4G চলি আছে, কিন্তু জাপানৰ 4G আৰু আমাৰ 4G মাজত পাৰ্থক্য আছে, জাপানৰ 4G স্পীড বেছি, আমাৰ 4G স্পীড কম, কিন্তু আমাৰ কাম চলি আছে। ইয়াৰ পিছত লিখিছে পংকজ সূত্ৰধৰ, তেওঁ লিখিছে দাদা টাইটানিকৰ ভিডিঅ' এটা বনাবচোন প্লিজ, বহুতে বনায় কিন্তু ভাল লগা নাই, আপুনি বনালে নিশ্চয় ভাল লাগিব, প্লিজ বনাব। মই টাইটানিকৰ বিষয়ে একোৱেই নাজানো, তুমি যিহেতু ৰিকুৱেষ্ট কৰিছা গতিকে মই টাইটানিকৰ ভিডিঅ' এটা বনাবলৈ চেষ্টা কৰিম, অলপ সময় লাগিব। ইয়াৰ পিছত লিখিছে বিতু বৰুৱা, তেওঁ লিখিছে দাদা মই কেৰেলাত থাকোঁ আৰু মোৰ ঘৰ অসমত, মোৰ চিমখন কেৰেলাৰ হয়, মোৰ ভোটাৰ কাৰ্ডৰ নামটো ভুল হৈ আহিছে, এতিয়া যদি মই অনলাইনত ভাল কৰোঁ কিবা বিপদ হ'ব নেকি, প্লিজ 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 জনাবচোন প্লিজ। ভোটাৰ কাৰ্ডৰ লগত মোবাইল নম্বৰৰ কি সম্পৰ্ক, তোমাৰ চিমখন লাগিলে কেৰেলাৰ হওক, মুম্বাইৰ হওক বা অসমৰ হওক, এইবিলাক হৈছে আমাৰ দেশ ভাৰতৰ এটা অংগ, তুমি মাত্ৰ NBSP.INত গৈ পেলাই ফৰ্ম 8খন ফিল আপ কৰি দিবা, তোমাৰ নাম যদি ভুল হয় এইখনৰ জৰিয়তে শুদ্ধ হৈ যাব, ইয়াত চিন্তা কৰাৰ কোনো কাৰণ নাই। ইয়াৰ পিছত লিখিছে জাবেদুদ্দিন, তেওঁ লিখিছে ভাই আপোনাৰ ভিডিঅ' চাই বহুত ভাল লাগে, আপুনি যেতিয়া ঘৰত আহিব মোৰ ঘৰলৈ আহিব, মোৰ ঘৰ হৈছে নীলবাগান, মানে আপোনাৰ ঘৰৰ ওচৰত। জাবেদুদ্দিন মই যেতিয়া ঘৰত যাম নিশ্চয় তোমাৰ ঘৰলৈ এপাক যাম, কাৰণ মই ইয়াত থাকোঁ অকলে অকলে, খোৱা বস্তু বনাব লাগে, ভাত বনাব লাগে, গতিকে ভালদৰে খাব পৰা নাই, ঘৰত গ'লে নিশ্চয় তোমাৰ ঘৰত যাম, মাছে মংগহে এসাঁজ ভালদৰে খাম বাৰু। ইয়াৰ পিছত লিখিছে ANSupport, তেওঁ লিখিছে ছাৰ Under 10K কোনটো মোবাইল কিনিম, ফ্ৰণ্ট কেমেৰা গুড লাগে জনাব। এইটো এটা ইউটিউব চেনেল হয় অসমৰ, 15K ছাবস্ক্রাইবাৰ আছে, বহুত ভাল ভাল ভিডিঅ' বনায়, যদি চোৱা নাই এতিয়ালৈকে চাই ল'বা। তুমি যিহেতু ফ্ৰণ্ট কেমেৰা বিচাৰি আছা গতিকে ইনফিনিক্সৰ নতুন এটা মোবাইল লঞ্চ হৈছে, নাম হৈছে HOT S3X, এইটো ফ্লিপকাৰ্টত পাবা, দাম হৈছে 9999 টকা। ইয়াৰ পিছত লিখিছে বাবুল চুতীয়া, তেওঁ লিখিছে ড্ৰাইভিং লাইচেন্স ইণ্টাৰভিউ কেনেকৈ দিব লাগে, তাৰ কুৱেশ্যনবোৰ ক'বচোন আৰু ড্ৰাইভিং টেষ্টৰ বিষয়ে জনাবচোন। ব্ৰ মই ড্ৰাইভিঙৰ বিষয়ে বিশেষ একো নাজানো, কাৰণ মই বাহিৰত থাকোঁ প্ৰায় 14 বছৰ হৈ গ'ল, অসমৰ নিয়ম কানুন নাজানো, তথাপি তুমি প্লে ষ্ট'ৰত গৈ পেলাই RTO এক্সাম নামৰ এটা এপ্লিকেশ্যন আছে, এইটো ডাউনলোড কৰি ল'বা, এইটো যদি তুমি ডাউনলোড কৰা তেতিয়াহ'লে তুমি বহুখিনি কথা ইয়াৰ পৰা গম পাই যাবা। ইয়াৰ পিছত লিখিছে ৰাজীৱ দাস, তেওঁ লিখিছে দাদা মই Realme 2 3GB ৰেম আৰু 32GB ষ্ট'ৰেজ থকা মোবাইলটোৰ বিষয়ে জনাবচোন, জনালে মই সুখী হ'ম। ৰিয়েলমি বৰ্তমান সময়ত এটা ভেলুয়েবল ফোন হয়, কম দামত ভাল প্ৰডাক্ট দিয়ে ৰিয়েলমিয়ে, যদি তুমি কিনিব বিচাৰিছা তেতিয়াহ'লে কিনিব পাৰা, মোবাইলটো ঠিকে আছে। ইয়াৰ পিছত লিখিছে বাসুদেৱ মণ্ডল, তেওঁ লিখিছে দাদা আপুনি বিয়া কৰিব নালাগে, কিন্তু বিয়া পাতিলে বহুত জামেলা, তাৰমানে দুয়ে বহুত যন্ত্ৰণা দি আছে, এইকাৰণে এনেকুৱা কৈ আছা, এজনে আনজনক বুজা তেতিয়াহ'লে সংসাৰটো একেবাৰে সহজ হৈ যাব, যদি বিয়া পাতিলে অকল জামেলা হ'লে হয় তেতিয়াহ'লে পৃথিৱীৰ মানুহে যে বিয়া পাতি আছে বা তেওঁলোক সুখেৰে আছে এইবিলাক কেনেকুৱা সম্ভৱ হৈছে, বিয়া পাতিলে একো জামেলা নাই, মাত্ৰ এজনে আনজনক বুজিব লাগে। ইয়াৰ পিছত লিখিছে আৰিফুল ইছলাম, তেওঁ লিখিছে দাদা মোবাইলত ছেক্সুৱেল ভিডিঅ' অহা একেবাৰে বন্ধ কেনেকৈ কৰিম, লাইফ টাইম কৰিলে যাতে নাহে, বাই জিঅ'টো এইবিলাক সকলো বন্ধ কৰি দিছে, আৰু তোমাৰ আৰু কি লাগে, যদি তুমি চাব নিবিচৰা তেতিয়াহ'লে তুমি মোবাইলত গৈ এইবিলাক টাইপ নকৰিবা, তোমাৰ মোবাইলত আৰু নাহে, এইবিলাক একেবাৰে বন্ধ কৰাৰ কোনো অপশ্যন নাই। ইয়াৰ পিছত লিখিছে RJ Blogs, তেওঁ লিখিছে দাদা KYC মানে কি, KYCৰ সম্পূৰ্ণ নাম হৈছে নো ইয়ৰ কাষ্টমাৰ, ইয়াৰ ওপৰত এটা ভিডিঅ' বনাই বাৰু বুজাই দিম, 2-3 দিন ৱেইট কৰা। ইয়াৰ পিছত লিখিছে আব্দুল ৰফিক, তেওঁ লিখিছে দাদা আপোনাৰ ভিডিঅ' মোৰ বহুত ভাল লাগে, দাদা ফ্লাইটটোৰ টিকেট কিভাৱে কাটিব লাগে ভিডিঅ' বনাই দিব, মোৰ ভিডিঅ' যে তুমি চোৱা বা তোমাৰ ভাল লাগে তাৰ কাৰণে থেংক ইউ, আৰু ফ্লাইট টিকেটৰ বহুতো অপশ্যন আছে, তাৰ মাজত আটাইতকৈ সহজ অপশ্যনটো হৈছে Paytm-ৰ পৰা, যদি তুমি Paytm এপ ব্যৱহাৰ কৰা তেতিয়াহ'লে ফ্লাইট টিকেট তুমি ইয়াৰ পৰা কাটিব পাৰা, তোমাৰ ডেবিট বা ক্ৰেডিট কাৰ্ডৰ জৰিয়তে তুমি পে'মেণ্ট কৰিব পাৰা, গতিকে তুমি আজিয়েই Paytm এপ ডাউনলোড কৰা আৰু ফ্লাইট টিকেট নিজে নিজে বুক কৰা, বেলেগ ক'ৰবাত যোৱাৰ কোনো প্ৰয়োজন নাই। ইয়াৰ পিছত লিখিছে গোপাল উপাধ্যায় আৰু সুমন গোৱালা, দুজনৰ কুৱেশ্যন ছেইম, তেওঁলোকৰ কুৱেশ্যনটো হৈছে এটা চিম কাৰ্ডত দুটা ফেচবুক একাউণ্ট আছে, এতিয়া তেওঁলোকৰ এটা ফেচবুকৰ পাছৱৰ্ড পাহৰি গৈছে, কেনেকৈ তেওঁলোকে এটা ফেচবুক খুলিব, এটা মোবাইল নাম্বাৰত যদি দুটা বা তাতকৈ বেছি ফেচবুক একাউণ্ট থাকে তেতিয়াহ'লে প্ৰথমে মোবাইলত ফেচবুক এপ্লিকেশ্যন অ'পেন কৰি ফৰগেট পাছৱৰ্ড য'ত আছে তাত ক্লিক কৰি দিবা, ফৰগেট পাছৱৰ্ডত ক্লিক কৰাৰ লগে লগে ইমেইল বা মোবাইল নাম্বাৰ বুলি আহিব, তাত যিটো মোবাইল নাম্বাৰত ফেচবুক একাউণ্ট আছে সেইটো বহুৱাই পেলাই চাৰ্চ কৰি দিবা, লগে লগে যিমানকেইটা একাউণ্ট আছে এই মোবাইল নাম্বাৰত সকলো ইয়াত শ্ব' হৈ যাব। ইয়াৰ পিছত নেক্সট ছাইডত লিখা থাকিব This is my account ক্লিক কৰাৰ লগে লগে মোবাইল নাম্বাৰত এটা OTP যাব, যেতিয়া OTPটো ইয়াত বহুৱাই দিবা তেতিয়া ফেচবুকৰ পাছৱৰ্ড চেঞ্জ কৰাৰ অপশ্যন আহি যাব।
ইয়াৰ পিছত লিখিছে সমীরণ দত্ত, তেওঁ লিখিছে মই স্নেপডিলৰ পৰা জোতা অৰ্ডাৰ কৰিছিলোঁ কিন্তু যোৱা 25 তাৰিখে আউট ফৰ ডেলিভাৰী আছিল কিন্তু আজিলৈকে আহি পোৱা নাই। মই স্নেপডিলৰ কাষ্টমাৰ কেয়াৰত ফোন কৰিছোঁ কিন্তু তাৰ মানুহৰ লগত কথা পাতিব নোৱাৰি। এনেকুৱা কিয় হৈ আছে? ডেলিভাৰী তাৰিখ দিয়া আছে 27 অক্টোবৰৰ পৰা 29 অক্টোবৰৰ ভিতৰত কিন্তু বৰ্তমানলৈকে আহি পোৱা নাই। স্নেপডিল হৈছে পৃথিৱীৰ ভিতৰত আটাইতকৈ বেকাৰ এটা অনলাইন শ্বপিং কোম্পানী। মই স্নেপডিলৰ পৰা আজিলৈকে একো বস্তু কিনা নাই কিন্তু মোৰ যিমান অভিজ্ঞতা আছে মই জানো যে স্নেপডিলে কেতিয়াও সময়মতে ডেলিভাৰী দিব নোৱাৰে। আজিৰ পৰা কেতিয়াও স্নেপডিলত বস্তু নিকিনিবা, আমাজন আৰু ফ্লিপকাৰ্টৰ বাহিৰে বেলেগ কোনো ৱেবছাইটৰ পৰা কেতিয়াও বস্তু নিকিনিবা। এই দুটা ৱেবছাইট অলপ ট্ৰাষ্টেড হয়। ইয়াৰ পিছত লিখিছে টেকনিকেল হুছাইন, তেওঁ লিখিছে দাদা মোৰ জিঅ' চিমৰ নামটো বেলেগৰ নামত আছে, চিমটো মোৰ নামত কেনেকৈ চেঞ্জ কৰিম? এনেকৈ জিঅ' চলাই থকা অৱস্থাত তুমি তোমাৰ নামত চেঞ্জ কৰিব নোৱাৰা, তাৰ বাবে মাত্ৰ এটা অপশ্যন আছে আৰু সেইটো হৈছে চিম পৰ্ট কৰিব লাগিব। তুমি চিম পৰ্ট কৰি বেলেগ নেটৱৰ্কত যোৱা 3 মাহৰ বাবে, 3 মাহ পিছত আকৌ যেতিয়া পৰ্ট কৰি জিঅ'ত আহিবা তেতিয়া তোমাৰ তথ্যৰে তুমি নিজৰ নামত চিম কৰিব পাৰিবা। ইয়াৰ পিছত লিখিছে ৰফিকুল ইছলাম, তেওঁ লিখিছে মোৰ কুৱেশ্যনৰ আনচাৰ নিদিলে দাদা বেয়া লাগিল কিন্তু ভিডিঅ'টো বহুত ভাল লাগিছে। চৌদি আৰবত আপুনি কি চিম ইউজ কৰে, নাম কি আৰু চিম 3G 4G নে 5G? চোৱা, যেতিয়া কুৱেশ্যন বেছি আহে তেতিয়া সকলো কুৱেশ্যন লোৱা সম্ভৱ নহয়, গতিকে মাজে মাজে কুৱেশ্যন মিছ হৈ যায়, তাৰ বাবে চৰি বাৰু। মই ট্ৰাই কৰোঁ সকলোৰে উত্তৰ দিয়াৰ বাবে কিন্তু সম্ভৱ নহয়। আৰু তুমি যে মোৰ ভিডিঅ' চোৱা বা মোৰ ভিডিঅ' যে তোমাৰ ভাল লাগে তাৰ বাবে বহুত ধন্যবাদ। আৰু মই চৌদি আৰবত বৰ্তমানে জেইন নামৰ এটা চিম কাৰ্ড চলাই আছোঁ, এতিয়ালৈকে 5G অহা নাই বাৰু, মই 4G ইউজ কৰোঁ কিন্তু মই নেট ব্যৱহাৰ নকৰোঁ চিমত, মই ৱাইফাই ইউজ কৰোঁ। ইয়াৰ পিছত লিখিছে এম ডি খান, তেওঁ লিখিছে দাদা পেটিএম একাউণ্ট কেনেকৈ বনাব পাৰি অলপ জনাব। তুমি প্ৰথমে তোমাৰ মোবাইলত গৈ পেলাই প্লে ষ্টোৰৰ পৰা পেটিএম এপ ডাউনলোড কৰা, ইয়াৰ পিছত তোমাৰ মোবাইল নাম্বাৰটো আৰু তলত এটা পাছৱৰ্ড, ইয়াৰ তলত এটা ইমেইল আইডি বহুৱাই ছাবমিট কৰি দিবা, লগে লগে তোমাৰ মোবাইলত এটা অ'টিপি যাব, যেতিয়া তুমি অ'টিপি বহুৱাই দিবা তেতিয়া তোমাৰ পেটিএম একাউণ্ট ক্ৰিয়েট হৈ যাব। ইয়াৰ পিছত লিখিছে ৰফি চাংমাই, তেওঁ লিখিছে মোৰ চেনেলটো তেওঁৰ চাই ভাল লাগে আৰু তেওঁৰ এজনী গাৰ্লফ্ৰেণ্ড আছে, এতিয়া তেওঁৰ গাৰ্লফ্ৰেণ্ডৰ সকলো মানে কল ডিটেইল, SMS, কাৰ লগত কি চেটিং কৰে সকলো তেওঁৰ মোবাইলত চাব বিচাৰে, এনেকুৱা কিবা এপ্লিকেশ্যন আছে নেকি জনাব লাগে। গাৰ্লফ্ৰেণ্ড এজনী বনাই যদি সকলো কথা জানিব বিচাৰে, তাই কি কৰে কি খায় কাৰ লগত কথা পাতে, তেতিয়াহ'লে তুমি তাইক বিয়া কিয় নাপাতা? বিয়া পাতিলেতো সকলো সমস্যাৰ সমাধান হৈ যায়, তোমাৰ ওচৰত থাকিব, তোমাৰ হাতত থাকিব তাইৰ মোবাইলটো, তুমি যিকোনো সময়ত যিকোনো বস্তু চাব পাৰিবা। তোমাৰ ইমান ডিমাণ্ডৰ ওপৰত বাৰু গুগলৰ এটা এপ আছে, মই 2-3 দিনৰ ভিতৰত ইয়াৰ ৰিভিউ কৰিম, ভিডিঅ'টো চালে তুমি নিশ্চয় গম পাবা, তাৰ বাবে তুমি 2-3 দিন ৱেইট কৰা। ইয়াৰ পিছত লিখিছে প্ৰবীণ হাজং, তেওঁ লিখিছে দাদা আপোনাৰ ভিডিঅ' চাই কিবাকিবি শিকিলোঁ, বহুত কথা জানিলোঁ আৰু তেওঁ বিচাৰে যে মোৰ অতি সোনকালে 1 লাখ ছাবস্ক্ৰাইবাৰ হওক। থেংক ইউ প্ৰবীণ হাজং, মোৰ ভিডিঅ' যে তুমি চোৱা বা তোমাৰ ভাল লাগে এনেকুৱা চাই থাকিবা, ছাপোৰ্ট কৰি থাকিবা, কাৰণ তোমালোকৰ ছাপোৰ্ট অবিহনে কেতিয়াও আগুৱাই যোৱা সম্ভৱ নহয়। আৰু তুমি বিচাৰিছা 1 লাখ ছাবস্ক্ৰাইবাৰ হোৱাৰ বাবে, যদি এনেকুৱা ছাপোৰ্ট কৰি থাকে তেতিয়াহ'লে অতি সোনকালে হৈ যাব, আমাৰ পৰিয়ালত 1 লাখ সদস্য হৈ যাব। ইয়াৰ পিছত লিখিছে মুজাক্কিৰ তাফাদাৰ, তেওঁ লিখিছে দাদা আপুনি কি ক্ৰীমছ ইউজ কৰে, দিনক দিনে বগা হৈ গৈছে, জনাবচোন অলপ। হাই হাই, মই বগা হৈ গৈছোঁ, থেংক ইউ, মানে এতিয়া মোক ছোৱালী পচন্দ কৰিব। আচলতে মই ক্ৰীম ব্যৱহাৰ নকৰোঁ, মই যে বগা হৈ আছোঁ না, এইবিলাক আপোনালোকৰ মৰম চেনেহত হৈ আছোঁ, যদি আপোনালোকে এনেকুৱা মৰম চেনেহ দি থাকে তেতিয়াহ'লে মই আৰু বগা হ'ম। ইয়াৰ পিছত লিখিছে সুদৰ্শন, তেওঁ লিখিছে দাদা আপুনি যে ভোটাৰ লিষ্টত নাম উঠাবলৈ এটা ভিডিঅ' বনাইছিলে, মই ফৰ্মখন 4 বাৰ ফিল আপ কৰিছিলোঁ কিন্তু ছাবমিট কৰাৰ পিছত আৰু নতুনকৈ ফৰ্মখনৰ পেজ অ'পেন হয়, কি হৈছে ক'বচোন? ফৰ্মখন ফিল আপ কৰি যেতিয়া তুমি ছাবমিট কৰা তেতিয়া তোমাক এটা ৰেফাৰেঞ্চ আইডি দিয়া হয়, লগে লগে এখন নতুন পেজ অ'পেন হৈ যায়, ৰেফাৰেঞ্চ আইডিটো তুমি ছেভ কৰি ৰাখিবা আৰু ইয়াৰ পিছত আকৌ ৱেবছাইটটো ভিজিট কৰি ট্ৰেক ইয়াৰ ষ্টেটাছ বুলি এটা অপশ্যন আছে, তাত গৈ পেলাই তোমাৰ ৰেফাৰেঞ্চ আইডিটো বহুৱাই পেলাই চাৰ্চ কৰি দিবা, তোমাৰটো কিমান হৈছে, কিমানখিনি আগুৱাইছে ইয়াত তুমি সকলো চাব পাৰিবা। এবাৰ ছাবমিট কৰাৰ পিছত তোমাৰ কাম শেষ, নতুন পেজ অ'পেন হওক বা নহওক তোমাৰ ইয়াত কোনো কাম নাই, মাত্ৰ তোমাৰ যিটো ৰেফাৰেঞ্চ আইডি দিয়ে এইটোৰহে কাম। ইয়াৰ পিছত লিখিছে পুতুল কোঁৱৰ, তেওঁ লিখিছে হেৰাই পোৱা মোবাইলত যদি চিম কাৰ্ড ব্যৱহাৰ নকৰি বেলেগ মোবাইলৰ লগত ৱাইফাই আৰু হটস্পট ব্যৱহাৰ কৰি নেট কৰিলে ধৰা পৰিব নেকি? কি মোবাইল বিচাৰি পালা ক'বাচোন, আইফোন নে এণ্ড্ৰইড? মোবাইলত যেতিয়া চিম কাৰ্ড লগাই ব্যৱহাৰ কৰা তেতিয়া IMEI নম্বৰৰ জৰিয়তে বেলেগ কোনোবাই তোমাক ট্ৰেক কৰিব পাৰে, কিন্তু যদি মোবাইলত ৱাইফাই বা হটস্পটৰ দ্বাৰা তুমি মোবাইল ব্যৱহাৰ কৰা তেতিয়াহ'লে কোনোবাই তোমাক ধৰিব নোৱাৰে, কিন্তু যদি তোমাৰ মোবাইলত সেই ইমেইল আইডিটো লগইন থাকে তেতিয়াহ'লে হয়তো তোমাক বেলেগে ট্ৰেক কৰিব পাৰে, গতিকে ইমেইল আইডিও ৰিমুভ কৰি দিবা। ইয়াৰ পিছত লিখিছে সৈনিক কলিতা, তেওঁ লিখিছে মই ট্ৰু কলাৰ থকা মানুহৰ তাত ফোন কৰিলে মোৰ নামটো বেলেগকৈ আহে, মই এবাৰ ট্ৰু কলাৰ লৈছিলোঁ তাত কি দিছিলোঁ মনত নাই, নামটো চেঞ্জ কৰিব লাগিছিল, পাৰিলে এতিয়াই ক'ব। তুমি আকৌ এবাৰ ট্ৰু কলাৰ ডাউনলোড কৰা, ইয়াৰ পিছত তোমাৰ নাম্বাৰটো যি নামেৰে ছেভ হৈ আছে তাত চেঞ্জ কৰাৰ অপশ্যন আছে, তুমি চেঞ্জ কৰিব পাৰা, যিকোনো সময়ত ট্ৰু কলাৰত যিকোনো নাম চেঞ্জ কৰা সম্ভৱ। ইয়াৰ পিছত লিখিছে নজমুল আলম আলম, তেওঁ লিখিছে আপুনি বিদেশত কি কাম কৰে? মই চৌদি আৰবত হোটেল এখনত কাম কৰোঁ। ইয়াৰ পিছত লিখিছে চাহাবুদ্দিন, তেওঁ লিখিছে দাদা আপোনাৰ ঘৰ ক'ত? মোৰ ঘৰ হৈছে হোজাই জিলাত।
ইয়ার পিছত লিখিছে রাহুল আহমদ, তেও লিখিছে দাদা আপোনার নামটো জনাবচোন প্লিজ, মোৰ নাম হৈছে সালাম চৌধুৰী। ইয়াৰ পিছত লিখিছে আজিবুৰ দেৱান, তেও লিখিছে দাদা মোৰ মোবাইলৰ ৱাইফাইয়ে কাম নকৰে, কোনো এপৰ দ্বাৰা কাম কৰিব নেকি? ৱাইফাই হৈছে হাৰ্ডৱেৰৰ বস্তু আৰু এপবিলাক হৈছে ছফ্টৱেৰৰ কাম কৰে, গতিকে কোনো এপৰ দ্বাৰা ৱাইফাই চলোৱা সম্ভৱ নহয়, তুমি এবাৰ মেকানিকক দেখুৱাই ল'বা। ইয়াৰ পিছত লিখিছে এম সাদিক মামু, তেওঁ লিখিছে 5G কেতিয়াৰ পৰা পাম? অহা বছৰৰ মাৰ্চ এপ্ৰিল মাহৰ পৰা। ইয়াৰ পিছত লিখিছে মাজুলী ক, তেওঁ লিখিছে দাদা অকেৰ সম্পূৰ্ণ নাম কি আৰু অকে আৰু অকেৰ মাজত পাৰ্থক্য কি জনাব নেকি প্লিজ? অকেৰ সম্পূৰ্ণ নাম হৈছে অল কাৰেক্ট, এইটো 1830 চনত ধেমালি হিচাপত ব্যৱহাৰ হৈছিল আৰু আজিলৈকে ব্যৱহাৰ হৈ আছে। অকে আৰু অকেৰ মাজত কোনো পাৰ্থক্য নাই, দুটা ছেইম শব্দ হয়। অকেটো আমেৰিকাৰ মানুহে ব্যৱহাৰ কৰে, আমেৰিকান ইংলিছত অকে বুলি কোৱা হয়, আৰু ইংলেণ্ডৰ যিবিলাক মানুহ আছে তেওঁলোকে অকে বুলি কয়, মানে অকে ই ৱাই তেওঁলোকে কয়, তেওঁলোকৰ ইংৰাজীটো অলপ বেলেগ হয় কিন্তু দুটা শব্দ ছেইম হয়। ইয়াৰ পিছত লিখিছে শশাংক নাথ, তেওঁ লিখিছে ফোন নম্বৰৰ মোবাইল লোকেশ্যন কেনেকৈ চাব পাৰিম প্লিজ? এইটো কেতিয়াও সম্ভৱ নহয়, মোবাইল নম্বৰৰ দ্বাৰা মোবাইলৰ লোকেশ্যন চোৱা কেতিয়াও সম্ভৱ নহয়। ইয়াৰ পিছত লিখিছে মিৰাজুল ইছলাম, তেওঁ লিখিছে দাদা কি খবৰ আপোনাৰ, মোৰ কুৱেশ্যন, মোৰ অৰিজিনেল পান কাৰ্ড আছে বাট মোৰ ডেট অফ বাৰ্থ ভুল আৰু মোৰ ফটো চেঞ্জ কৰিব লাগে, পাৰিম নেকি ক'বচোন প্লিজ? নিশ্চয় পাৰিবা, য'ত পান কাৰ্ডৰ অৰ্ডাৰ লোৱা হয় বা য'ত পান কাৰ্ড বনোৱা হয় তাত গৈ পেলাই নতুন এখন ফৰ্ম ফিল আপ কৰি কৈ দিবা তেওঁলোকক যে তোমাৰ ডেট অফ বাৰ্থ ভুল আৰু তুমি ফটো চেঞ্জ কৰিবা, তেওঁলোকে এই সুবিধাটো কৰি দিব। ইয়াৰ পিছত লিখিছে সৈফুদ্দিন, তেওঁ লিখিছে দাদা মই এটা মোবাইল ল'ম বুলি ভাবিছোঁ, মোবাইলটোৰ নাম হৈছে ছেমছং J8, অলপ ক'বচোন মোবাইলটো ভালনে? বহুত ভাল হয় মোবাইলটো, যদি তুমি কিনিব বিচাৰিছা তেতিয়াহ'লে কিনিব পাৰা, যদি পইচা হাতত আছে তেতিয়াহ'লে আজিয়েই কিনি লোৱা। আৰু শেষৰ প্ৰশ্নটো লিখিছে বাবু আহমদে, তেওঁ লিখিছে তেওঁ লাইক এপ ব্যৱহাৰ কৰে আৰু লাইক এপত যিবিলাক ডায়মণ্ড লাভ কৰে এই ডায়মণ্ডবিলাক তেওঁ কেনেকৈ বেংকত ভৰাব পাৰিব? ব্ৰাদাৰ, লাইক এপৰ ডায়মণ্ডবিলাক তুমি বেংকলৈ ট্ৰান্সফাৰ কৰিব নোৱাৰা, ডায়মণ্ডবিলাক অকল তুমি কাৰোবাক গিফ্ট কৰিব পাৰিবা। লাইক এপত যিবিলাক বিনছ থাকে এইবিলাক তুমি বেংকলৈ ট্ৰান্সফাৰ কৰিব পাৰিবা, 210 বিনছ থাকিলে তুমি $1 পাবা। গতিকে যদি তোমাৰ হাতত বিনছ থাকে তেতিয়াহ'লে তুমি ডায়মণ্ডত কেতিয়াও কনভাৰ্ট নকৰিবা, যদি ডায়মণ্ডত কনভাৰ্ট কৰা তেতিয়াহ'লে তুমি টকা উপাৰ্জন কৰিব নোৱাৰা। আজিৰ ভিডিঅ'ত ইমানখিনিয়েই আছিল, যদি ভিডিঅ'টো চাই আপোনাৰ ভাল লাগে তেতিয়াহ'লে লাইক কৰিব, যদি মোক কিবা ক'ব বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব, যদি আপোনাৰ মনত কিবা প্ৰশ্ন থাকে আৰু আপুনি মোক সুধিব বিচাৰে তেতিয়াহ'লে যিকোনো ভিডিঅ'ৰ তলত গৈ #AskAss লগাই পেলাই আপোনাৰ কুৱেশ্যনটো কৰিব। ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ, যদি এতিয়াও চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আপুনি হাঁহি থাকক, ধেমালি কৰি থাকক, কাৰণ জীৱনটো অকল দুদিনে, আৰু কৈ থাকক জয় আই অসম।